নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি কেইবাদিনৰ মূৰত আজি মই ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ বাবে। আৰু আজি মোৰ ৰেচিপিত আনিছোঁ আলু পটল মছলা চব্জি। তেনেহ'লে বনাওঁচোন আহক আলু পটল মছলা চব্জি। আলু পটল মছলা চব্জিৰ বাবে মই আলু কাটি লৈছোঁ, এইদৰে দেখুৱাইছোঁ ভিডিঅ'ত দেখুৱাৰ দৰে, আৰু পটলো এইদৰে বাকলি গুচাই পেলাই কাটি লৈছোঁ, চাই লওক। আৰু আলু আৰু পটলখিনিত এতিয়া মই হালধি দিছোঁ, অকণমান দিছোঁ, বহুত সানি দিয়া নাই যিহেতু পাছত দিব লাগিব। এতিয়া এইখিনি মই ফ্ৰাই কৰি ল'ম আৰু অকণমান নিমখ ছটিয়াই দিম যাতে সিজে ভালদৰে। এতিয়া হালধি আৰু নিমখখিনি ভালদৰে আলু আৰু পটলত হাতেৰে সানি মিক্স কৰি লৈছোঁ আৰু এইখিনি এতিয়া মই তেলত ফ্ৰাই কৰি ল'ম। আলু আৰু পটলখিনি বেলেগ বেলেগকৈ ফ্ৰাই কৰিছোঁ মই। প্ৰথম আলুখিনি ফ্ৰাই কৰি লৈছোঁ ইয়াৰ তেলত। আলুখিনি ফ্ৰাই হ'লত এতিয়া পটলখিনি ফ্ৰাই কৰি ল'ম। এয়া হৈ গ'ল আমাৰ পটল ফ্ৰাই। সেই একেখন কেৰাহীতে পুনৰ অলপ তেল দি লৈছোঁ আৰু তেলখিনি গৰম হ'লত দিছোঁ কেইটামান গোটা জিৰা, এটা পকা জলকীয়া আৰু দিছোঁ পিঁয়াজ। মই ইয়াত দুটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ আৰু মিহিকৈ কাটি দিছোঁ আৰু পিঁয়াজখিনি এতিয়া ভাজিম অলপ দেৰি। পিঁয়াজখিনি অলপ ভজা হোৱাৰ পাছত দিছোঁ লং ইলাচি, ডালচেনি পেষ্ট, আদা পেষ্ট আৰু নহৰু পেষ্ট, আৰু দি পেলাই ভালদৰে লৰাই দিছোঁ। আৰু আদা নহৰু গোন্ধটো যাতে কেঁচা গোন্ধটো যায় সেইটো মনত ৰাখিব, কেঁচা গোন্ধটো থাকিলে ভাল নালাগিব। পিঁয়াজখিনি আমাৰ ৰঙা হৈ গ'ল আৰু কেৰাহীৰ পৰা তেল বিৰিঙিবলৈ ধৰিছে। এতিয়া দিম গুড়ি মছলাখিনি। হালধি আধা চামুচ, জিৰা গুড়ি আধা চামুচ, ধনিয়া গুড়ি আধা চামুচ, গৰম মছলা আধা চামুচ, অকণমান জলকীয়া গুড়ি দিছোঁ আৰু দি পেলাই ভালদৰে লৰাই দিছোঁ। আৰু পিঁয়াজখিনি এতিয়া ভালকৈ সিজি গৈছেগৈ আৰু যাতে মছলাখিনি জ্বলি নাযায় সেইবাবে দিছোঁ অকণমান পানী। পানী দি মছলাখিনি পুনৰ লৰাই দিছোঁ, ভালকৈ মানে ভাজি লৈছোঁ। এইটো হৈছে অন্নপূর্ণা টমেটো কেচাপ, অকণমান দি দিছোঁ, কালাৰটো ভাল আহিব আৰু সোৱাদটো উঠিবই দিলে। আৰু নিদিলেও কোনো কথা নাই, যদি ঘৰত নাথাকে তেতিয়া নিদিলেও হ'ব। টমেটো কেচাপৰ সলনি আপোনালোকে যদি ঘৰত বিলাহী থাকে বিলাহীও দিব পাৰে। মোৰ ওচৰত বিলাহী নাছিলে সেয়েহে টমেটো কেচাপ দিলোঁ, আৰু যদি এটাও নাথাকে নিদিলেও হ'ব। এতিয়া দিম আলু আৰু পটলখিনি, যিখিনি মই প্ৰথমতে ফ্ৰাই কৰি লৈছিলোঁ সেইখিনি দি ভালদৰে লৰাই দিছোঁ। এতিয়া দিছোঁ সোৱাদ অনুসৰি নিমখ, আৰু চাব যাতে নিমখ বহুত নিদিয়ে, কাৰণ মই আলু আৰু পটলখিনি ফ্ৰাই কৰোঁতে অকণমান নিমখ সানি দিছিলোঁ। 2 মিনিটমান মছলাখিনিৰ লগত আলু আৰু পটলখিনি ভজাৰ পাছত গৰম পানী দি দিছোঁ, উতলা পানী, আৰু পানী দি পেলাই অলপ দেৰি উতলিবলৈ দিম। তাৰপিছত আমাৰ আলু পটল মছলা চব্জি ৰেচিপি হৈ যাব। এয়া চাওক, পানীটো শুকাই গৈছে আৰু আলু পটলখিনি ধুনীয়াকৈ সিজি গ'ল। আমাৰ হৈ গ'ল আলু পটল মছলা চব্জি ৰেচিপি।
আৰু কেখত দিম ইয়াত কসুৰি মেথি দিলে বন্ধুটো ভাল লাগে সাদু উঠে খাবলৈ এয়া হৈ গ'ল লৰাই দিছোঁ আৰু বন্ধুসকল আজিৰ ৰেচিপিটো বনাই খাব আৰু কেনে পালে মোক কমেণ্ট কৰিব যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু মোৰ জ্যোতিষ ব্লগ চেনেলটো শ্বেয়াৰ কৰি দিব লগতে ভিডিঅ'টোও শ্বেয়াৰ কৰি দিব আৰু জ্যোতিষ ব্লগ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিবলৈ কাষতে যে বেল আইকনটো আছে সেইটো টিপি দিব আজিলৈ আহোঁ তেন্তে বাই বাই